অপ্ৰকাশ্য অনুভূতি, এক বুজাব নোৱাৰা অনুভূতি, শব্দৰ গণ্ডিৰ বাহিৰত যেনেই অনুভূতি, বিষাদৰ মাজতো সুখৰ ৰেঙনিৰ দৰে এই অনুভূতি, অপ্ৰকাশ্য এই অনুভূতি, কাল ৰাত্ৰিৰ অন্ধকাৰৰ মাজত জ্যোতিৰ মণি এটি পোৱাৰ দৰে সেই অনুভূতি, শুকান এখিলা পাতৰ দৰে মোৰ জীৱনক পুনৰ জীৱিত কৰি তোলা সঞ্জীৱনীৰ দৰে তোমাৰ সান্নিধ্যৰ অনুভূতি, জীৱন এক অবিৰত যাত্ৰা, তোমাৰ হতে সেই খন্তেকীয়া ভ্ৰমণ সপোন দেশৰ সফৰৰ দৰে আছিল সেই অনুভূতি। বাৰিষাৰ বৰষুণত কটনা তিতিলো, তোমাৰ হতে মাত্ৰ দুটোপাল মেঘৰ স্পৰ্শ, অপেশ্বৰীৰ পৰশৰ দৰে আছিল সেই অনুভূতি। কিমান যে চাহ পান কৰা নহল, তোমাৰ হতে সেই একে চাহৰ দুটামান চিপ, অমৃতৰ স্বাদৰ দৰে আছিল সেই অনুভূতি। উৰেটো জীৱন মই প্ৰায়ে নিস্তব্ধ, তোমাৰ হতে কিছু পলৰ সেই মৌনতা, কুঞ্জবনৰ নীৰৱতাৰ দৰে আছিল সেই অনুভূতি। বুকুত নিতৌ এক মৃদু মিঠা কম্পনৰ জোকাৰণি, এতিয়া মোৰ নিচাত পৰিণত সেই অনুভূতি। অনবৰতে বুকুৰ মাজত তোমাৰ উপস্থিতি, নেলাগে তুমি জানিবলে, জাহিৰতেই আছে হয়তো ইয়াৰ অন্তৰ শংকা, অব্যক্ত হৈ ৰখ মোৰ এই অনুভূতি। হেঁপাহৰ জানো কিবা সীমা থাকে, কিন্তু সপোন অবাস্তৱতাৰ পূৰ্ববোধ কি হৃদয় বিদাৰক এই অনুভূতি। যদিও অপ্ৰকাশ্য মোৰ এই অনুভূতি মোৰ চিৰকাম্য, অন্তৰত অক্ষয় ৰূপত খোদিত সেই অনুভূতি।